মাছ ধৰিব দে মজা কুচিয়া মাছ এইটো ভিউ চাওক ভিউ ভিউ My heart is frozen cold. Something's up with me. I can lie. So guys, আমি ধুনীয়াকৈ তেল চেল ভৰাই ললো এতিয়া আমি তেজপুৰ দি নাযাওঁ ৰঙাপাৰা হৈ পেলাই যাম মানে শ্বৰ্ট হয় এইটো চাই থাকক কিবা ক'বা নেকি Fun and enjoy. Okay. After a long time. মানে বহুত দিন হৈ গ'ল প্ৰায় আমি ৰাইড চাইড নিয়ে যোৱা নাই বতৰো বেয়া আছিলে বৰষুণো দি আছিলে ৰ'দো ইমান বেয়াকৈ দিছে তো আজি অলপ ঘূৰিম আৰু বহুত ধুনীয়া জেগাত যাম আপোনাক ধুনীয়াকৈ গৈ পেলাই দেখাম এইটো ঠেলামাৰা চেণ্টাৰ হয় ঠেলামাৰা চেণ্টাৰৰ পৰা আপোনালোকে এনেকৈ ৰাইড যাব লাগে ৰাইড কৰি আপোনাৰ শ্বৰ্টকাট হয় এইটো ঢেকিয়াজুলিৰ পৰা যেতিয়া আহে লেফ্ট হয় এইটো তো আপুনি চিধা গৈ থাকিব তাৰপৰা আমি ৰঙাপাৰা ৰোডটো লিংক হ'ব তাৰপৰা আমি ডাইৰেক্ট গুচি যাম আৰু So guys, আমি 10:30 আগে ওলাইছিলোঁ এতিয়া এঘণ্টা হৈ গ'ল আৰু আমি এতিয়া পাইছোঁ ঘৰাইজুলি টি ষ্টেট তো এইটো ৰাস্তাতে আমি গৈ থাকিম চ' আমি ৰাঙাপাৰা পালোঁ এতিয়া ক্ৰছ কৰি পেলাই বালিপাৰা পাম তাৰপিছত আমি লেফ্ট টাৰ্ণ লৈ পেলাই সোমাই যাম My heart is frozen cold. আমি এইফালে আপুনি আহা হ'লে তেজপুৰ এইফালে বিশ্বনাথ চাৰিআলি আৰু আমি এতিয়া যাম লেফ্ট Try, 'cause I'm not feeling great. চ' আমি বালিপাৰাৰ পৰা সোমাই পেলাই এতিয়া আমি এইটো ৰাস্তাটো গৈ আছোঁ যে নামেৰি হয় বহুত মানুহ গৈ আছে আমাৰ লগতে আৰু বহুত মানুহ আজি ছানডে হয় অফিচত যদি পাইছে মজাকৈ গৈ আছে আৰু চব চ' আমিও গৈ আছোঁ এতিয়া তো আপোনালোকে দেখুৱাই যাম ধুনীয়াকৈ এই নামেৰি ৰাস্তা যদি গৈ থাকিব লাগিব নামেৰি পালোঁ মানে এইখিনি তাৰপিছত আপোনাৰ ভালুকপুং পাম এতিয়া তাৰপিছত আমি তাতে পাছ ল'ব লাগিব তো দেখুৱাই থাকিম কেনেকৈ পাছ চাছ কি কৰিব লাগে আপোনালোকে চব ক'ম খালি চাই থাকিব ধুনীয়াকৈ এণ্ড প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব কৰা নাই এণ্ড ফুল ভিডিঅ' চাব প্লিজ স্কিপ নকৰিব বিৰাটে ধুনীয়া জেগা আৰু য'ত গৈ আছোঁ আপোনালোকক কি ক'ম গৈ পেলাই দেখুৱাম বিৰাট ধুনীয়া জেগা হয় তো চাই থাকিব Yeah. My heart is frozen cold. Something's up with me. I can lie, but I won't try. 'Cause I'm not feeling great. I've been way too hard on myself. And I've been working night and day just to show I'm feeling great. I'm caught up চ' আমি ফাইনেলি ভালুকপুং আহি পালোঁহি আছামতে আছোঁ এতিয়া তো এইফালে পাছ লাগিব চাগে I'm caught up আমি এইখিনি খোজকাঢ়ি আহি আছোঁ ড্ৰাইভাৰজন গাড়ীতে আহিব পূৰা ভিৰ লাগিছে মানে তো আমি এইফালে এনেকৈ পাৰ হৈ যাওঁ খোজকাঢ়ি পেলাই তো আমি যেনে তেনে সোমালোঁ ভালুকপুঙত এতিয়া ক্ৰছ কৰি পেলাই ধুনীয়া টেকনিক এটা লগালোঁ কওঁ আপোনালোকৰ টেকনিকটো কেনেকুৱা আমি অৰুণাচলত সোমালোঁ আমাৰ 10 কিলোমিটাৰমান হ'ব তো আমি তাত গৈ পেলাই লগ পাম এতিয়া আৰু বেছি একো নকওঁ ডাইৰেক্ট তাত বলক তাত দেখাম ধুনীয়াকৈ লেটছ গো শাৰদী প্ৰেমৰ শেৱালি তুমি মোৰ প্ৰতি শৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ শেৱালি তুমি মোৰ ৰাগিনী গীতৰ শুকুলা মেঘৰ দৰদি সৰগী সুৰি আগত
তো ফাইনেলি আমি আহি পাই গ'লোঁ এতিয়া জাষ্ট আমাৰ গাড়ীখন পাৰ্ক কৰিলোঁ পাৰ্ক কৰি পেলাই আমি ওলাই যাম পিছফালে আছে পিছফালে ধুনীয়াকৈ ওলাই যাম আৰু I can lie, but I won't try. 'Cause I'm not feeling great. I've been way too hard on myself. And I've been working out. তো গাইজ আমি ফাইনেলি আহি পালোঁ ইয়াত আমি ধুনীয়াকৈ ৱাটাৰফলটো যাম এক ছাইডতো আৰু ধুনীয়া ৱাটাৰফল আছে দেখাম এইফালে আমি যাম এতিয়া ইয়াত চ' আমি যোনটো জেগাত আহিম বুলি কৈছিলোঁ সেইটো হ'ল আপোনাৰ লুমু কি মাতে নুফুটে লুলুম ৱাটাৰফল অঁ সেইটো তাতে আহিছিলোঁ আমি তো তাত আমি এতিয়ালৈকে যোৱা নাই পাৰ্কিং কৰি লৈছোঁ বাট অলপ আগত গৈ দেখিলোঁ যে ধুনীয়া এটা ৱাটাৰফল আছে ধুনীয়াকৈ দেখাওঁ আপোনালোকক বিৰাট ধুনীয়া তাতকৈ মোৰ বেছি ভাল লাগিলে মানে এইটো কিহৰ কাৰণে নাজানো গুগলত চাওঁতে মানে কিবা কেলভিন ৱাটাৰফল বুলি আছিলে ভালকৈ দেখাই আছে এক মিনিট এই চাওক কি ধুনীয়া মানে কিন্তু মেইন প্ৰব্লেমটো হ'ল ইয়াত নদী আছে নদী বৈ আছে এয়া নদী ক্ৰছ কৰি যাব নোৱাৰি এইটো সময়ত মে বি উইণ্টাৰত কেতিয়াবা যদি লাক থাকে ট্ৰাই কৰিম নে কি কৰা হ'ল আহিম ন আহিম ৰাহুল বহুত ধুনীয়া লাগিছে ৱাটাৰফলটো চ' উইণ্টাৰত ট্ৰাই কৰিম আহিবৰ কাৰণে যদি লাক থাকে যাব পৰা কেনেকুৱা ব্যৱস্থা আছে বহুত ধুনীয়া লাগিছে চাওক ইমান ওপৰৰ পৰা ধুনীয়াকৈ আহিছে চাওক আপোনাক জুম কৰি দেখাব ট্ৰাই কৰিছোঁ কেমেৰাত ইমান ধুনীয়াকৈ নাহিব পাৰে বাট ষ্টিল আপোনালোকে ফিলটো ল'ব পাৰে বিৰাট ধুনীয়া জেগা এইটো আপোনাৰ হাইৱে হয় হাইৱে মিনছ NH13 হয় এইটো চেপ্পা এইফালে যায় চেপ্পা দেন আমাৰ দাদাই জানিব দাদা এইফালে ক'ত যায় চিধা টাৱাং যাব পাৰিব বমডিলা অঁ তাৰপিছত ধিৰাং এইটো টাৱাং চেপ্পা ৰোড হয় এইটো এইফালেদি টাৱাং যাব পাৰি তো আমি আহিছোঁ এইফালেদি তেজপুৰ হৈ পেলাই আহিছিলোঁ আমি তো আমি এতিয়া যাম ইয়াতে তো চাই থাকক আৰু ধুনীয়াকৈ দেখাম ভালকৈ মানে মেইন ৱাটাৰফলটো য'ত আহিছিলোঁ তাত যাম আমি এতিয়া ৱেডাৰটো বহুত ধুনীয়া চাওক আমি ৱাটাৰফল এতিয়ালৈকে যোৱাই নাই যাম এতিয়া বাট ৱেডাৰ চাওক কি ধুনীয়া বৰষুণ দি আছে ৱাও মানে এক্সপেক্ট কৰা নাছিলোঁ ইমান ধুনীয়া ৱেডাৰ পাম বুলি তো আমি যাম এতিয়া য'ত ৱাটাৰফলটো আছে তাতে যাম আমি এতিয়া তো তাত গৈ পেলাই ধুনীয়াকৈ দেখাম ব'লক তো এতিয়া আমি ৱাটাৰফললৈ গৈ আছোঁ দেখাম আপোনালোকক ফাইনেলি আহি পালোঁ ব'লক তালৈ যাওঁ ধুনীয়াকৈ দেখুৱাই যাম তো গাইজ টিকেট কাটিব লাগে কিমানকৈ টিকেট কিমানকৈ 20 টকা ভাই কিतना का टिकट एक टिकट कितना का 20 रुपीस ओके 20 रुपीस के लय टिकट काटिब লাগে বলক एंट्री होबो কাৰণে टिकट काटिब লাগে দেই ओनली 20 रुपीस नो प्रॉब्लम चलो Yeah, man. We're enjoying this waterfall here. Video of a northeast. Let's explore and he go apna ke sure he go apna ke moi dekhi video bhalke sabo
গা চা ধুই ল'লোঁ পূৰা ৱাটাৰফলৰ তলত ধুনীয়াকৈ চেঞ্জ কৰি পেলাই ওলাই যাওঁ বাপৰে বহুত ঠাণ্ডা সঁচাকৈ বতৰ ঠাণ্ডা আছে চ' ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ আৰু আপোনালোকে ইয়াত আহিলে আহিব পাৰে বহুত মানুহ আহে ইয়াত সঁচাকৈ আৰু হলিডে'বিলাকত বেছি ভিৰ হয় আজি ছানডে' বুলি বেছি ভিৰ হৈছে বহুত ভাল লাগিলে আজি এতিয়া আমি ওলাই যাওঁ আপোনালোকে ভিডিঅ' চাব এণ্ড প্লিজ মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব এণ্ড কমেণ্ট কৰিব প্লাছ শ্বেয়াৰ কৰিব যাতে বাকী যোনে নাজানে এই জেগাটোৰ বিষয়লৈ তো জানিব পাৰিব আৰু এই ৰাস্তাটো যোনটো দেখিছে আপোনালোকে এইটো টাৱাং চেপা এইফালেদিয়ে যায় ভালুকপুঙৰ পৰা আমি আপোনাৰ 10 কিলোমিটাৰ হয় ইয়াৰ পৰা আপোনাৰ যাব পাৰে ঠিক আছে লগ পাম আকৌ নেক্সট ভিডিঅ'ত টিল দেন টেক কেয়াৰ বাই বাই তুমি মোৰ শাৰদী প্ৰেমৰ শেৱালি তুমি মোৰ প্ৰতিশৰতৰ শেৱালি তুমি মোৰ হিয়াৰে কোণৰ শেৱালি তুমি মোৰ ৰাগিনী গীতৰ